Hi friends, মোৰ নাম প্ৰকাশ আৰু আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল। আজি এটা এম্প্লিফায়াৰ আপোনালোকক দেখুৱাই আছোঁ। এইটো হ'ল আহুজাৰ DXA1802 মডেল। আৰু এইটো এম্প্লিফায়াৰৰ এটা প্ৰব্লেম হৈছে, আপোনালোকক দেখুৱাই আছোঁ। এইটো যেতিয়া মই পাৱাৰ দিওঁ, এম্প্লিফায়াৰৰ এই ফাল লাইটটো অন হৈ থাকে, পাৱাৰ অন হৈ আছে, লগতে এই ফাল্টৰ প্ৰব্লেমটো দি আছে। মই এম্প্লিফায়াৰটো খুলি ৰাখিছোঁ। তাৰপিছত এম্প্লিফায়াৰটো মই চোৱাৰ পিছত গম পালোঁ যে এটা ফিউজ কাটি গৈছে। ফিউজটো ৰিপ্লেচ কৰি দেখুৱাই আছোঁ আপোনালোকক। ফিউজটো ৰিপ্লেচ কৰি দিলোঁ। এতিয়া আপোনালোকক দেখুৱাই আছোঁ প্ৰব্লেমটো কি হৈ আছে। এতিয়া এম্প্লিফায়াৰটো ফুল শ্বৰ্ট দেখুৱাব আৰম্ভ কৰিছে। এতিয়া চেক কৰোঁ প্ৰব্লেমটো কি হৈ আছে। ফ্ৰেণ্ডছ, এম্প্লিফায়াৰটো ৰিপেয়াৰ হৈ গ'ল। ইয়াৰ প্ৰব্লেম আছিলে, এইটো ফিউজটো কাটিছিলে আৰু ট্ৰানজিষ্টাৰ দুটা শ্বৰ্ট আছিলে। পিছৰ পৰা ইয়াৰ চেনেল এয়াৰ মিডিউল, এইটো পাৱাৰ ছাপ্লাই, আৰু এইটো হ'ল ট্ৰান্সফৰ্মাৰ, আৰু এইটো চেনেল বি। ইয়াৰ চেনেল বিৰ প্ৰব্লেম আছিলে। এইটো সম্পূৰ্ণ অ'কে। এতিয়া আপোনালোকক ইয়াতে লাইন ছাপ্লাই দিছোঁ। এম্প্লিফায়াৰ অন হৈ গৈছে। আপোনালোকক মই গান প্লে কৰি দেখুৱাইছোঁ। কৰিছে দুটা চেনেলো অ'কে। গানটো মই অলপকৈ প্লে কৰিম, কাৰণ কপিৰাইট আহিব পাৰে। ধন্যবাদ ফ্ৰেণ্ডছ।